তাত মানে ৰাতিপুৱাৰ পৰা আহিছোঁ। আমাৰ বাঁহ অহা কথা, মাটি অহা কথা দিছি, যাওঁ পাছত আমাক কৰিব দিছে। কৰাৰ পাছত তিনিটাৰ পৰা আৰম্ভ কৰিছোঁ, মাটি নাই, বাঁহ নাই, আৰু আমি দহটাক লৈ ভিজি ভিজি কাম কৰিছোঁ। খাওঁ লওঁ আমাৰ একো নাই। ইটাক লৈ দুখজনক যে আমাৰ বাঁহ আৰু চুটলি অহা পৰা নাই। আমি বৰ্তমান আমি এনেহেন অৱস্থাত আছোঁ, আৰু এইটো এটা আমাৰ দুখজনক কথা। পিজু হাজৰিকা আমি মিনিষ্টাৰ তাকে নাযাওঁ, আমাৰ ডি চি মাননীয় যে আমাৰ ঠিকাদাৰ কোন সেইজনক আজি আমি লেগুত দেখা নাই, বা আমাক টাকা 100 দিয়ক, চাহ খাওক, সেইক লৈ ইটাক লৈ নাহা নাই, এই একোৱেই নাই। এই পুৱা ৰাতিপুৱাৰ পৰা আহি ইয়াতে আছোঁ, আৰু মাননীয় আমাৰ গাংগুৰা ডাঙৰীয়াও আছে, তেওঁ খাব পাৰে, হয়তো এসপ্তাহতে বোলে কিবা খাইছি। আমি একটা বৰ্তমান এতিয়া ঘৰক যাব নোৱাৰোঁ, এৰি আমি এতিয়া আজি 7 আছিলোঁ, কালি 12 আছিল। ইমান মথাউৰি খহিছে, 7 মানুহ মাত্ৰ 7 মানুহ নাহে, নাহে মানে কি আহিব? এইটো যিটো অৱস্থাত কামবিলাক কৰি আছে, মানুহ নাহে একে। এটা সমস্যা মানে এইটোৱে, আপোনালোকে দেখিছেই ইয়াত আমি কালি ৰাতি মানে বেলা ভাতি 3টা বজাৰ পৰা আমি কাম কৰি আছোঁ। 3টা বজাৰ পৰা ইটাকলৈকে মোটামুটি কাম কৰি আছোঁ। ৰাতি 10টালৈকে কাম কৰিছিলোঁ, আৰু আজি ৰাতিপুৱা মানে 7-8 মানৰ পৰা আমি কাম কৰি আছোঁ। খাবলৈ দিয়া নাই একো, মানে পানীৰ যোগান ধৰা নাই। অন্যটো হোৱাটো বেলেগ কথা। কিমানজন মানুহ আছে এতিয়া? আমি আজি 7 আছোঁ, কালি 10-12 আছিলোঁ। তাত মানে ৰাতিপুৱাৰ পৰা আহিছোঁ, আমাৰ বাঁহ অহা কথা, মাটি অহা কথা দিছি, যোৱাৰ পাছত আমাক কৰিব দিছে। কৰাৰ পাছত তিনিটাৰ পৰা আৰম্ভ কৰিছোঁ, মাটি নাই, বাঁহ নাই, আৰু আমি 10টাক লৈ ভিজি ভিজি কাম কৰিছোঁ। খাওঁ লওঁ আমাৰ একো নাই। ইটাক লৈ দুখজনক যে আমাৰ বাঁহ আৰু চুটলি অহা পৰা নাই। আমি বৰ্তমান আমি এনেহেন অৱস্থাত আছোঁ, আৰু এইটো এটা আমাৰ দুখজনক কথা। পিজু হাজৰিকা আমি মিনিষ্টাৰ তাকে নাযাওঁ, আমাৰ ডি চি মাননীয় যে আমাৰ ঠিকাদাৰ কোন সেইজনক আজি আমি লেগুত দেখা নাই, বা আমাক টাকা 100 দিয়ক, চাহ খাওক, সেইক লৈ ইটাক লৈ নাহা নাই, এই একোৱেই নাই। এই পুৱা ৰাতিপুৱাৰ পৰা আহি ইয়াতে আছোঁ, আৰু মাননীয় আমাৰ গাংগুৰা ডাঙৰীয়াও আছে, তেওঁ খাব পাৰে, হয়তো এসপ্তাহতে বোলে কিবা খাইছি। আমি একটা বৰ্তমান এতিয়া ঘৰক যাব নোৱাৰোঁ, এৰি আমি এতিয়া আজি 7 আছিলোঁ, কালি 12 আছিল। ইমান মথাউৰি খহিছে, 7 মানুহ মাত্ৰ 7 মানুহ নাহে মানে কি আহিব? এইটো যিটো অৱস্থাত কামবিলাক কৰি আছে, মানুহ নাহে একে। এটা সমস্যা মানে এইটোৱে, আপোনালোকে দেখিছেই ইয়াত আমি কালি ৰাতি মানে বেলা ভাতি 3টা বজাৰ পৰা আমি কাম কৰি আছোঁ। 3টা বজাৰ পৰা ইটাকলৈকে মোটামুটি কাম কৰি আছোঁ। ৰাতি 10টালৈকে কাম কৰিছিলোঁ, আৰু আজি ৰাতিপুৱা মানে 7-8 মানৰ পৰা আমি কাম কৰি আছোঁ। খাবলৈ দিয়া নাই একো, মানে পানীৰ যোগান ধৰা নাই। অন্যটো হোৱাটো বেলেগ কথা। কিমানজন মানুহ আছে এতিয়া? আমি আজি 7 আছোঁ, কালি 10-12 আছিলোঁ।